পুচকা নিচে আসো। এয়া চাওক, অলপ আগতে ধুমুহা আহিছিল। আপোনাৰ নেব্ৰাস্কা বুলি এখন ষ্টেট হয়, তাতে আমাৰ ভাগিন থাকে, মহেশৰ মানে বাইকৰ ছোৱালী থাকে ওমাহাত। তাহাঁতৰ একেখন চিটিতে থাকে। মোৰ কথা ক'বলৈ ভয় লাগি গৈছে, কথাখিনি ক'ব পৰা নাইকিয়া। তাই ঘৰৰ ওচৰত এইটো অৱস্থা দেখিছে, ইমান বেছি জোৰে আপোনাৰ ঘূৰ্ণী বতাহ আহিছিলে। চ' মই আপোনালোকক ভিডিঅ'টো জাষ্ট মই শ্বেয়াৰ কৰিছোঁ। চ' ভগৱানে কৰাত সকলো ভালে আছে বৰ্তমান, মানে কাৰো বেয়া কোনো খবৰ অহা নাই, খালি ক্ষতি হৈছে, কিন্তু মানুহখিনি ছেফ আছে।